যুদ্ধত হার নমনা এগৰাকী উদ্যমী মহিলা তেওঁ নিজৰ কণমানিটোক লৈ গোটেই দিনটো পৰিশ্ৰম কৰে এখন বেটাৰী ৰিক্সাৰে আৰু সেই বেটাৰী ৰিক্সাৰে ভাড়া সেই কণমানিটোক পঢ়া শুনা করা আছে আর গৰাকী মহিলা হৈছে মিলি রাভা এই দৃশ্য ক্যামেরা সহযোগে প্ৰতিদিনেই ৰাতিপুৱা কণমানিটোক তেওঁৰ যিখন বাহন আছে সেই বাহনখনত লৈ আহে আৰু লৈ আহি ইংৰাজী মাধ্যমৰ বিদ্যালয়ত তেওঁক পাঠদান কৰোৱায় তাৰপিছত আকৌ স্কুলৰ পৰা লৈ যায় তাৰপিছত কণমানিটোৰ লগত লৈয়ে তেওঁ বিভিন্ন অঞ্চলত তেওঁ ভা টঙলাৰ বিভিন্ন অলিয়ে গলিয়ে ভাড়া মাৰি ঘূৰি ফুৰে আৰু এইদৰেই জীৱন সংগ্ৰামত বৰ্তি হৈছে এইগৰাকী মিলিৰাভা যিহেতু তেওঁৰ স্বামী ৰুগীয়া স্বামী তেওঁৰ বিচনা শয্যাগত আৰু তেওঁৰ যি শাহুমা আছে সেই শাহুমাও বৃদ্ধ হৈছে গতিকে তেওঁ ঘৰত কনমানটো ৰাখিবলৈ কোনো নাই গতিকে তেওঁ এইদৰে জীৱন সংগ্ৰাম চলাই গৈ আছে মই পোনে পোনে তেওঁৰ পৰা মই জানিবলৈ চেষ্টা কৰিম আপুনি বন্ধনৰ লোন আছে গ্ৰামীণ বেংকৰ আছে ইকো বেংকৰ আছে এইচ ডি এফ চি এনেকুৱা মিলাই ঘৰখন চলাই আছোঁ আৰু এনেকুৱাই চলাও অসুবিধা হ'লেও উপায় নাই মোৰ মাৰিবই লাগিব ঘৰত মানুহ নাই হাজবেণ্ডক কিমান ৰখাব আৰু শাহু ঘৰৰ কামখিনি যথেষ্ট কৰে ৰাসা মানুহ থাকিলেও সময়ত নুকুলে মানুহে সেইকাৰণে মোৰ গাড়ীত মই স্কুলত আনো আনি পেলাই ছুটি হ'লে মানে আৰু কিবা এটা খুৱাই আকৌ ভাড়া মাৰি থাকোঁ তাক লৈ ভাড়া মাৰোঁ কোনো অসুবিধা নকৰে এনেকুৱা মাৰি আছোঁ কিমান টকা উপাৰ্জন কৰে পাঁচশৰ পৰা সাতশ লাগে যায় আৰু ভালকৈ যদি ভাড়া ভাড়া মাৰোঁ আপুনি কোনোবা দিনা যদি আপুনি গাড়ী নচলায় তেতিয়া কেনেদৰে চলায় তেতিয়াবিলাক মোৰ বহুত অসুবিধা হৈ যায় গাড়ী নচলালে মোৰ ভাৰ মাৰিব নোকুলে পইচা তাৰ পৰা ধাৰ ল'ব লগা হৈ যায় হাবিগাঁও টংলা হাবিগাঁও হৈছে মিষ্টাৰৰ স্কিনৰ প্ৰব্লেম আছে ৰ'দত ওলাবা নৰে আৰু গাড়ীখন চলাই চলাই পেলাই অলপমান আহিলে মাথা ঘূৰাই পেলাই ফোন কৰে ঘৰত মোৰ মাথা ঘূৰাই আছে মোক নিবা বুলিলে সেনেকুৱা নিবা আহো নিবাহি লৈ যাওঁ ঘৰত এনেই থাকে গাড়ীখন গাড়ীখন থকাৰ কাৰণে মই নিজে শিকি পেলাই চলাই আছোঁ এতিয়া এতিয়া এনেকৈ চলাই আছোঁ আৰু এতিয়া কিস্তিও মাৰি আছোঁ দুবাৰ লৈ আহিলা ফাইনেন্সত ফাইনেন্সত আহি লৈ আহি আৰু বেলেগৰ পৰা আৰু সঞ্চয়ৰ পৰা পইচা লৈ আৰু গাড়ীখা ওলাই লৈ গৈছোঁ চলি আছো আৰু পাঁচশ এডমিশ্যন ফিজ পাঁচ হাজাৰ টকা আৰু কিতাপৰ পঁচিছশ টকা বুকৰ নামত গোটেইখিনি ময়ে ওলাওঁ বাপকে ওলাবই নোৱাৰে কামো কৰিব নোৱাৰে বেমাৰে হৈ থাকে ক'ত আৰু পইচাকো ল'ব মোৰ এইটো কাম কৰি ভালে ওলাই আহিলে পইচা পায় কষ্ট কৰিব লাগিব আৰু এনে কোনোবা মানুহে কয় নেকি তই এতিয়া আপুনি মহিলা হৈ পেলাই গাড়ী চলাব কাই কয় গাঁৱৰ মহিলা গাঁৱৰ পুৰুষ মহিলাই কয় চাব আহিছে নাযায় কিয় গাড়ী চলাই থাকে এনেকুৱা কয় কিন্তু মইহে জানো এইটো কথা

মোৰ শাহুৰ আগত চবেই কয় শাহুৱে মোক কয় মই কোনোবা খুৱাইছে গুৰুত্ব নিদিওঁ মই কওঁ ময়ো কাজিয়া লাগো কিন্তু মই গুৰুত্ব নিদাই থাকো এয়ে হৈছে উদ্যমী সাহসী মহিলা বুলি কব লাগিব এইগৰাকী মহিলাক গাঁৱৰ মানুহে সমালোচনা কৰে নিজৰ ঘৰখনৰ শাহুমাক আহি বিভিন্ন কথাৰে প্ৰচনা কৰে কিয় গাড়ী চলাব লাগে কিন্তু তেওঁৰ ঘৰত যদি এমুঠি চাউল নাথাকে কিন্তু সেইসকল সমালোচনা কৰা মানুহে কেতিয়াও তেওঁৰ ওচৰলৈ নাহে তাৰপিছতো কিন্তু সেই কোনো কথাক গুৰুত্ব নিদি এই কণমানিটোক লৈ ওৰে দিনটো কিন্তু তেওঁ গাড়ী চলাই পেট প্ৰৱত প্ৰৱতাই আছে আৰু ঘৰৰ যি তেওঁ গাড়ীৰ কিস্তিৰ পৰা আৰম্ভ কৰি এই সকলো আচলতে ঘৰখন তেওঁলোক চলাই আছে প্ৰতিদিনে পাঁচশৰ পৰা সাতশ টকা তেওঁ উপাৰ্জন কৰে আৰু ইংলিশ মিডিয়ামত ইংলি ইংরাজি মাধ্যমত আসলে যিজরে কণমানি সেই তেওঁ পড়াই আছে এক উদ্যমী মহিলা বলে কব লাগবে সাহসী মহিলা বলে কবলা গাঁর মানুষের কোনো কথাক ভৈক্ষেপ নক এইদরে আসলে তেও লৈ গাড়ি রিক্সা আহি জীৱন জীবন সংগ্রামত উত্তীর্ণ হয় আর এইদরে আসল ঘর চলায় পোহপাল দিয়ে আছে পরিয়ালট আপনি বিচরা বাতি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ